মসজিদলৈ গৈ থকা অৱস্থাতে প্ৰাণ হেৰুৱালে ছয় বছৰীয়া মুৰাদে। মৃত্যু দূতৰূপী ডাম্পাৰে প্ৰাণ কাঢ়িলে কণমানি মুৰাদুদ্দিনৰ। এক মৰ্মান্তিক ঘটনা। মসজিদলৈ নামাজ পঢ়িবলৈ যোৱা ছয় বছৰীয়া মুৰাদুদ্দিনৰ প্ৰাণ কাঢ়ি নিলে তীব্ৰবেগী ডাম্পাৰে। পুৱাতে করিমগঞ্জত সংঘটিত হোৱা এই পথ দুর্ঘটনাক কেন্দ্র কৰি ব্যাপক উত্তেজনা। ঘটনা অনুসৰি তীব্র গতিত অহা NL01AF5647 নম্বৰৰ ডাম্পাৰৰ খুন্দাত থিতাতে নিহত হয় কণমানি মুৰাদ। ঘটনা সংঘটিত কৰি পলায়ন ডাম্পাৰ চালকৰ। আৰু ইয়াৰ পিছতে অসম ত্ৰিপুৰা সংযোগী 8 নং ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হয় ব্যাপক উত্তেজনাৰ। ৰাজপথলৈ ওলাই আহে শ স্থানীয় ৰাইজ। ঘটনাৰ পিছত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিলে স্থানীয় ৰাইজে। এই ঘটনাক কেন্দ্ৰ কৰি তীব্র উত্তেজনার সৃষ্টি হয়। আনহাতে নিজের কণমানি পুত্রক হেরায় শোকত ভাগি পড়ে মুরাদর পিতৃ মাতৃ। কিন্তু এটা প্রশ্ন হয়, তীব্রবেগী ডাম্পারে আৰু কিমানৰ প্রাণ কাঢ়িব? প্রশাসনে এই ডাম্পার সমূহ নিয়ন্ত্রণ কৰিব পাৰিবনে? নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24।